হেল্ল' গাইজ ৱেলকাম টু আছাম ইটো ইউটিউব চেনেল আজি আমি ডিছকাছ কৰিব গৈ আছোঁ লাষ্ট ছিক্স মান্থ্ছ আছাম কাৰেণ্ট এফেয়াৰ্ছ অৰ্থাৎ জানুৱাৰীৰ পৰা জুনলৈকে যোৱা ছমাহৰ সকলোখিনি কাৰেণ্ট এফেয়াৰ্চ একেলগে আপোনালোকে জানে আজিকালি কম্পিটিটিভ এক্সামসমূহত কাৰেণ্ট এফেয়াৰ্চ আৰু ৱেটাৰ্ছটো কিমান বেছি সেইকাৰণে আমি এই যোৱা ছমাহৰ সকলোখিনি কাৰেণ্ট এফেয়াৰ্ছ একেটা ভিডিঅ'তে আমি আনিবলৈ ট্ৰাই কৰিছোঁ চ' আপোনালোকে এই ভিডিঅ'টোক শেষলৈকে স্কিপ নকৰাকৈ শেষলৈকে চাব আৰু আপোনালোকে লগে লগে ইয়াৰ নোটো বনাই যাব চ' পলম নকৰাকৈ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ ন কুৱেশ্যন নম্বৰ ওৱান কুৱেশ্যন নম্বৰ ওৱানত সোধাইছে গোপীনাথ বৰদলৈ এৱাৰ্ড ইজ কনফৰ্ড টু হিচ এমং দ্য ফ'লিং এমিনেণ্ট আৰ্টিষ্টি অন জানুৱাৰী টুৱেণ্টি টুৱেণ্টি ফ'ৰ অৰ্থাৎ দুহেজাৰ চৌব্বিছ চনৰ জানুৱাৰী মাহত নিম্নলিখিত কোন বিশিষ্ট ব্যক্তিক গোপনাথ বৰদলৈ বঁটা প্ৰদান কৰা হৈছিলে ছ' অপশ্যনৰ ভিতৰত কোনটো হ'ব কাৰেক্ট অপশ্যনৰ ভিতৰত অপশ্যন ডি হ'ব আমাৰ কাৰেক্ট এনচাৰ অৰ্থাৎ ধীৰেন্দ্ৰ নাথ চক্ৰৱৰ্তী ধীৰেন্দ্ৰনাথ চক্ৰৱৰ্তীক এইবাৰৰ গোপীনাথ বৰদলৈ বঁটা প্ৰদান কৰা হৈছিলে ধীৰেন্দ্ৰনাথ চক্ৰৱৰ্তী কোন আছিলে ধীৰেন্দ্ৰনাথ চক্ৰৱৰ্তী আছিলে এজন জাৰ্ণেলিষ্ট তেওঁ আছিলে ইডিটৰ দৈনিক অসমৰ দৈনিক জনমভূমি আৰু আজিৰ বাতৰি গ্ৰুপৰ তেওঁ ইডিটৰ আছিলে আৰু যোনটো এই বঁটা আছিলে গোপীনাথ বৰদলৈ বঁটা এইটো অসম চৰকাৰে ৰাজ্যখনৰ প্ৰথম মুখ্যমন্ত্ৰী গোপীনাথ বৰদলৈৰ বৰ্তিত এই বঁটাটো প্ৰদান কৰে বঁটা প্ৰদান কৰাইছিলে চ' অপশ্যনৰ ভিতৰত অপশ্যন ডি অবামাৰ কাৰেক্ট এনচাৰ কপুৰী ঠাকুৰ কপুৰি ঠাকুৰক দুহেজাৰ চৌবিশ চনৰ মৰণোত্তৰভাৱে ভাৰতৰত্ন বঁটা প্ৰদান কৰা হৈছিলে এতিয়া ভাৰতৰত বঁটা কাকাক প্ৰদান কৰা হৈছিলে এইবাৰ ভাৰতৰত বঁটা সৰ্বমুঠ পাঁচজন ব্যক্তিক প্ৰদান কৰা হৈছিলে তেওঁলোকক কি কি ফিল্ডত প্ৰদান কৰা হৈছিলে ৰাজনীতি শাসন আৰু কৃষি ক্ষেত্ৰত উল্লেখযোগ্য অৱদান আগবঢ়াইছিলে এই পাঁচজন ব্যক্তিয়ে সেইকাৰণে এওঁলোকক এইবাৰ ভাৰতত্ব প্ৰদান কৰা হৈছিলে এই পাঁচজন ব্যক্তি কোন কোন আছিলে তেওঁৰ নামো মই মেনচন কৰি দিছোঁ তেওঁৰ তেওঁ আছিলে কপুৰি ঠাকুৰ তাৰপিছত এম এছ স্বামীনাথন পি ভি নৰসিম্হা ৰাও লাল কৃষ্ণ আদৱানী আৰু চৌধুৰী চৰণ সিং চ' সকলো বিষয়ে অলপ অলপ ডিচকাছ কৰি লওঁ কপুৰী ঠাকুৰ কোন আছিলে কপুৰী ঠাকুৰ আছিলে ইলেভেন চীফ মিনিষ্টাৰ বিহাৰৰ তেওঁক জনায়ক বুলিও জনা যায় তেওঁক এইবাৰৰ ভাৰত ৰত্ন বঁটা মৰণোত্তৰভাৱে প্ৰদান কৰা হৈছিলে এম এছ স্ব স্বামীনাথন এম এছ স্বামীনাথনক ভাৰত খেউজ বিপ্লৱৰ জনক বুলিও কোৱা হয় তেওঁ ভাৰতক কৃষিৰ ক্ষেত্ৰত স্বাৱলম্বী হোৱাত সহায় কৰিছিল আৰু ইয়াৰ আধুনিকৰণ কৰিছিল তেওঁক মৰণোত্তৰভাৱে ভাৰতৰত প্ৰদান কৰা হৈছে এইবাৰ নেক্সট আছিলে পি ভি নৰসিম্হা ৰাও পি ভি নৰসিম্হা ৰাও আছিলে ভাৰতৰ নৱম প্ৰধানমন্ত্ৰী তেওঁক এইবাৰো মৰণোত্তৰ বাবে এই বঁটাটো প্ৰদান কৰা হৈছে তাৰপিছত আছিলে লাল কৃষ্ণ আডৱানী লাল কৃষ্ণ আদৱানী আছিলে ভাৰতৰ সপ্তম উপ প্ৰধানমন্ত্ৰী আৰু তেওঁ দীঘলীয়া সময়ৰ বাবে ভাৰতীয় জনতা পাৰ্টীৰ সভাপতি হিচাপেও কাৰ্যনিৰ্বাহ কৰিছিলে তেওঁক এইবাৰ ভাৰতৰত বঁটা প্ৰদান কৰা হৈছে তাৰপিছত নেক্সট আছে চৌধুৰী চৰণ সিং চৌধুৰী চৰণ সিং মোৰ আছিলে তেওঁ আছিলে এজন ফ্ৰীডম ফাইটাৰ আৰু ইণ্ডিয়ান পলি পলিটিচিয়ান তেওঁ আছিলে ফিফ প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া আৰু তেওঁ আছিলে ফৰ্মাৰ চিফ মিনিষ্টাৰ উত্তৰ প্ৰদেশৰ তেওঁ উত্তৰ প্ৰদেশত যোনটো জামিদাৰী চিষ্টেম আছে তাক মানে এবলিছ কৰিবলৈ তেওঁ নিজৰ অনুদানটো আগবঢ়াইছিলে আৰু নেক্সট কুৱেশ্যন আহোঁ নেক্সট কুৱেশ্যনত সোধাইছে হু এমং দ্য ফলিং পাৰ্চন ফ্ৰম আছাম হেজ বিন বেছ ৰ'ড উইথ পদ্মশ্ৰী এৱাৰ্ড ফৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ অৰ্থাৎ নিম্নিত কাক দুহেজাৰ চৌব্বিছ চনৰ বাবে পদ্মশ্ৰী বঁটা প্ৰদান কৰা হৈছিলে চ' অপশ্যন এ ধৰণৰ অপচন এ সৰ্বেশ্বৰ বসুমতাৰী অপশ্যন বি পাৰ্বতী বৰুৱা অপশ্যন চি প্ৰতিমা দেৱী বৰুৱা অপশ্যন ডি বোধ এ এন বি অৰ্থাৎ এ আৰ বি দুইটা চ' আমাৰ কাৰেক্ট এনচাৰটো হ'ব অপশ্যন ডি বোধ এ এন বি অৰ্থাৎ সৰ্বেশ্বৰ বসুমতাৰী আৰু পাৰ্বতী বৰুৱা দুইজনকে এইবাৰ পদ্মশ্ৰী বঁটা প্ৰদান কৰা হৈছে চ' নেক্সট কুৱেশ্যনৰ ফালে আগবাঢ়ো নেক্সট কুৱেশ্যনত সুধিছে হু উইল বি দ চিফ গেষ্ট ফৰ দা ৰিপাব্লিক ডে চেলিব্ৰেচন ইন ইণ্ডিয়া টুৱেণ্টি টুৱেণ্টি ফ'ৰ অৰ্থাৎ দুহেজাৰ চৌব্বিছ চনত ভাৰতত গণতন্ত্ৰ দিৱস উদযাপনৰ বাবে মুখ্য অতিথি কোন আছিলে তেওঁ আছিলে অপশ্যন ডি ইমানুৱেল মাইক্ৰন ইমানুৱেল মাইক্ৰন হৈছে ফ্ৰান্সৰ প্ৰেছিডেণ্ট নেক্সট কুৱেশ্যনত আগবাঢ়োঁ নেক্সট কুৱেশ্যনত সোধাইছে হোৱাট ইজ দা নেম অফ দ্য ইণ্ডিয়াছ লংগেষ্ট ব্ৰীজ অৰ্থাৎ ভাৰতৰ আটাইতকৈ দীঘল দলঙৰ নাম কি চ' ভাৰতৰ আটাইতকৈ দীঘল দলং হৈছে অপশ্যন বি অটল বিহাৰী বাজপেয়ীৰ ছেৱৰী নভা ছেৱা অটল চেতু বা ছথ ফৰ্মত অটল চেতু বুলিও কোৱা হয় এই অটল চেতু হৈছে ভাৰতৰ আটাইতকৈ দীঘল দলং আৰু ইয়াৰ ট'টেল লেন্থ হৈছে টুৱেণ্টি ওৱান পইণ্ট এইট কিলোমিটাৰ আৰু এই ব্ৰীজক ফৰ্মাৰ প্ৰাইম মিনিষ্টাৰ অটল বিহাৰী বাজপেয়ীৰ নামতে ইয়াক নামাকৰণ কৰা হৈছে নেক্সট কুৱেশ্যনত আগবাঢ়োঁ নেক্সট কুৱেশ্যনত আছে ৱেণ্ড ডাছ দ্য প্ৰাণ প্ৰতিষ্ঠা প্ৰগ্ৰেম ফৰ ৰামলালা বিৰাজমান এট শ্ৰীৰাম জন্মভূমি কমপ্লেক্স বিগেন অৰ্থাৎ শ্ৰীৰাম জন্মভূমি কমপ্লেক্সত ৰামলালা বিৰাজমানৰ বাবে প্ৰাণ প্ৰতিষ্ঠা কাৰ্যসূচী কেতিয়া হৈছিলে চ' এই কাৰ্যসূচীটো কেতিয়া হৈছিলে এইটো আছিলে অপশ্যন চি জানুৱাৰী টুৱেণ্টি টু টুৱেণ্টি টুৱেণ্টি ফ'ৰ আপোনালোকে জানে শ্ৰীৰাম জন্মভূমি বা ৰাম মন্দিৰ যোনটো আছে সেইটো এই বছৰ খুবেই নিউজত আছিলে চ' তাৰ বিষয়ে আপোনালোকে ভালকৈ চাই ল'ব তাৰ উপৰিও বহু কুৱেশ্যন হ'ব পাৰে আমি অলৰেডি আমাৰ যোনটো ই বুকৰ বিষয়ে মেনশ্যন কৰিছিলোঁ সেই ই বুকত অলৰেডি এই সকলোখিনি টপিক মেনচন কৰা আছে নে কুৱেশ্যন নম্বৰ ছেভেন কুৱেশ্যন নম্বৰ ছেভেন কুৱেশ্যন নম্বৰ ছেভেনত সোধাইছে হুইচ অফ দ্য ফলিং ইণ্ডিভিজুৱেল ইজ নট লিষ্টেড এম দ্য ৰেচিপিয়েণ্ট অফ আছাম সৌৰভ এভৰ্ড টুৱেণ্টি টুৱেণ্টি ফ'ৰ অৰ্থাৎ নিম্নলিখিত কোনজন ব্যক্তি অসম সৌৰভ বৰ্ডা দুহেজাৰ চৌব্বিছ প্ৰাপ্তকৰ্তাৰ ভিতৰত তালিকাভুক্ত নহয় চ' এই অপশ্যনত কি কি আছে কিষাণ চন্দ নৌৰিয়াল অপশ্যন বি এল বি চালি অপশ্যন চি হিমা দাস অপশ্যন ডি এ আৰ ৰহমান চ' ইয়াৰ ভিতৰত অপশ্যন ডি এ আৰ ৰহমানে এইবাৰ বঁটা পাবলৈ সক্ষম হোৱা নাই চ' কোনখিনিয়ে এইবাৰ এই আছাম চৌৰভ বঁটা পাইছে তেওঁলোকৰ নামটো হৈছে কিষাণ চন্দ নৌৰিয়াল এল বি চালি হাজৰিকা হিমা দাস আৰু নন্দীৰাম দেউৰী এই চাৰিজন ব্যক্তিয়ে এইবাৰ আছাম চৌৰৱ বঁটাটো পাবলৈ সক্ষম হৈছে প্ৰিপেৰেশ্যন কৰি আছে আছাম পুলিচ এছ আই এ ডি এৰী এ পি এছ চি এ পি ডি চি এল আৰু অদাৰ আপকামিং কম্পিটিটিভ এক্সামসমূহৰ কাৰণে তেনেহ'লে আমি আপোনালোকৰ বাবে আনিছোঁ আছাম এয়াৰপ'ৰ্ট টুৱেণ্টি টুৱেণ্টি ফ'ৰ এই এয়াৰ বুকখনত আপোনালোকৰ এই এক্সামসমূহৰ ছিলেবাছৰ ওপৰত বেছ কৰি কিছুমান ইম্পৰ্টেণ্ট টপিকসমূহ এড কৰা হৈছে আৰু এডিশ্যনেল কিছুমান কাৰেণ্ট এফেয়াৰ্চৰ ইনফৰ্মেশ্যনসমূহ ইয়াতে দিয়া হৈছে ইয়াতে কি কি টপিক কভাৰ কৰা হৈছে মই আপোনালোকক চৰ্টলি দেখাই দিছোঁ ফাৰ্ষ্টত আছে লেটেষ্ট কাৰেণ্ট এফেয়াৰ্ছ ফ্ৰম জানুৱাৰী টু জুন টুৱেণ্টি টুৱেণ্টি ফ'ৰ অৰ্থাৎ জানুৱাৰীৰ পৰা জুনলৈকে সকলোখিনি কাৰেণ্ট এফেয়াৰ্ছ ইয়াতে পাব নেক্সট পাব আপোনালোকে অল ইম্পৰ্টেণ্ট এৱৰ্ড অফ টুৱেণ্টি টুৱেণ্টি থ্ৰী এণ্ড টুৱেণ্টি টুৱেণ্টি ফ'ৰ অল ইম্পৰ্টেণ্ট অফ টুৱেণ্টি টুৱেণ্টি থ্ৰী এণ্ড টুৱেণ্টি টুৱেণ্টি ফ'ৰ অল ইম্পৰ্টেণ্ট ষ্টেটিফিকে টপিক উইথ এম চি কিউ কুৱেশ্যনছ তাৰপিছত পাব টেন থাউজেণ্ড প্লাছ প্ৰেক্টিচ কুৱেশ্যনছ তাৰপিছত পাব অনলাইন প্লাছ অফলাইন মক টেষ্ট আৰু ইয়াতে আৰু বহু এম চি কিউ কুৱেশ্যন আপোনালোকৰ কাৰণে ইয়াতে আছে চ' আপোনালোকে যদি এই ই বুকটো পাৰ্চেছ কৰিব বিচাৰে তেনেহ'লে ডেছক্ৰিপশ্যনত লিংক দিয়া আছে তাত ক্লিক কৰি পাৰ্চেছ কৰিব পাৰিব মই ইয়াত চৰ্টলি ব্ৰীফ কৰি দিলোঁ আপোনালোকৰ ভিটৰ এণ্ডত মই ব্ৰিফলি এই ই বুকৰ কেনেকুৱা ধৰণৰ কণ্টেণ্ট হ'ব সেই সকলোখিনি আপোনালোকক ব্ৰিফলি দেখাই দিছোঁ কুৱেশ্যনত সোধাইছে হোৱাট ইজ দ্য নেম অফ ইণ্ডিয়াজ ফাৰ্ষ্ট হিউমেন স্পেচ ফ্লাইট প্ৰগ্ৰেম অৰ্থাৎ ভাৰতৰ প্ৰথম মানৱ মহাকাশ যাত্ৰা কাৰ্যকৰণীৰ নাম কি চ' এই ফাৰ্ষ্ট হিউমেন স্পেচ ফ্লাইট প্ৰগ্ৰেমটো আছিলে অপশ্যন চি গগনয়ান চ' গগনয়ান কোনে গগনয়ানটো এটা মিছন বা প্ৰগ্ৰেম আছিলে আই এছ আৰৰ আৰু এই প্ৰগ্ৰেমৰ আণ্ডাৰত তিনিটা ফ্লাইট চেণ্ড কৰা হ'ব দুটা হ'ব আনমেণ্ড ফ্লাইট আৰু এটাত হ'ব হিউমেন স্পেচ ফ্লাইট আৰু এইটো হৈছে ভাৰতৰ প্ৰথম হিউমেন স্পেচ ফ্লাইট ন ন নেক্সট কুৱেশ্যনত আগবঢ়াই নেক্সট কুৱেশ্যন খোজাইছে হু হেজ ৰিচেণ্টলি বিন এপইণ্টেড এজ দ্য চিফ জাষ্টিছ অব গুৱাহাটী হাইকোৰ্ট অৰ্থাৎ থেউতীয়াক কাক গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ হিচাপে নিযুক্তি দিয়া হৈছিলে চ' এইটো আছিলে অপশ্যন ডি জাষ্টিছ বিজয় বিষ্ণই চ' জাষ্টিছ বিজয় বিষ্ণইক অলপ দিন আগতে গুৱাহাটী হাই কোৰ্টৰ উচ্চ ন্যায়াধীশ হিচাপে তেওঁক এপইণ্টমেণ্ট দিয়া হৈছিলে চ' যিমান এইবিলাক নিউলি এপইণ্টমেণ্ট ব্যক্তি আছে তেওঁলোকৰ আপোনালোকৰ এক্সামৰ প্ৰচপেকটিভত খুবেই ইম্পৰ্টেণ্ট হৈ পৰে চ' এইখিনি সকলো আপোনালোকে ভালকৈ নোট বনাই ল'ব আমি যোনটো ই বুক মেনশ্যন কৰিছোঁ তাত এইসমূহ এপইণ্টমেণ্টসমূহ ব্ৰিফলি দিয়া হৈছে তাৰ পৰা আপোনালোকে ভালদৰে নোটটো বনাব পাৰিব সেইটো আপোনালোকৰ এক্সামৰ কাৰণে খুবেই হেল্পফুল হ'ব না কুৱেশ্যন নম্বৰ টেন কুৱেশ্যন নম্বৰ টেনত সোধাইছে উইথ হুইচ অফ হুইচ এৱাৰ্ড উইল এল কে আডৱানী বি কনফাৰ্ড ইন ফেব্ৰুৱাৰী টুৱেণ্টি টুৱেণ্টি ফ'ৰ অর্থাৎ দুই হাজার চব্বিশ সনের ফেব্রুয়ারী এল কে আডবানী কোন বটরে প্রধান কোন বঁটা প্ৰদান কৰা হ'ব সেইটো সোধাইছে চ' আপোনালোকে অলপ আগতে মই মেনশ্যন কৰিছিলোঁৱে এল কে আদৱানীক এইবাৰ ভাৰত ৰত্ন বঁটা প্ৰদান কৰাইছে চ' অপশ্যন বি হ'ব আমাৰ কাৰেক্ট এনচাৰ না কুৱেশ্যন নাম্বাৰ ইলেভেন কুৱেশ্যন নাম্বাৰ ইলেভেনত সোধাইছে টাটা গ্ৰুপ হেজ ৰিচেণ্টলি এনাউন্স টু ডেভেলপ এ চেমি কণ্ডাক্টৰ মেনুফেকচাৰিং প্লান্ট ইন হুইচ ষ্টেট অৰ্থাৎ টাটা গ্ৰুপে শেহতীয়াকৈ কোনখন ৰাজ্যত এটা ছেমি কণ্ডাক্টৰ নিৰ্মাণ কাৰখানা বিকশিত কৰাৰ কথা ঘোষণা কৰিছিলে চ' সেইটো আছিলে অপশ্যন চি অসম অসমৰ জাগিৰোডত এবাৰ টাটা কোম্পানীয়ে এটা ছেমি কণ্ডাক্টৰ মেনুফেক্সাৰিং প্লাণ্টৰ কথা ঘোষণা কৰিছে এইটো আপোনালোকৰ এক্সামৰ কাৰণে খুবেই ইম্পৰ্টেণ্ট হ'ব

জম অফ ফাৰ্ষ্ট ৱল লঞ্চ ভেহিকেল ছাকচেছফুলি আই এছ আৰ অৰ্থাৎ ইছৰোৰ দ্বাৰা সফলতাৰে পৰীক্ষা কৰাৰ প্ৰথম পুনৰ ব্যৱহাৰযোগ্য উৎক্ষেপন বাহন নাম কি আছিলে চ' ইয়াৰ কাৰেক্ট এনচাৰ টু অপশ্যন ডি আৰ এল বি পুষ্পক পুষ্পক আছিলে ফাৰ্ষ্ট ৰিয়ুজেবল ফাৰ্ষ্ট ৰিয়ুজেবল লঞ্চ ভেহিকেল ন কুৱেশ্যন নম্বৰ ফ'ৰ্টিন কুৱেশ্যন নম্বৰ ফ'ৰ্টিনত সোধাইছে হুইচ ফিল্ম ৰিচিভ বেষ্ট অস্কাৰ পিকচাৰ এৱাৰ্ড ইন টুৱেণ্টি টুৱেণ্টি ফ'ৰ অৰ্থাৎ কোনখন চলচ্চিত্ৰ শ্ৰেষ্ঠ অস্কাৰ ছবিৰ বঁটা লাভ কৰিছে চ' কাৰেক্ট এনচাৰ ল'ব অপশ্যনে অপেন হেইমাৰ অপেন হেইমাৰে এইবাৰ বেষ্ট অস্কাৰ পিক্চাৰ এৱৰ্ড যোনটো বঁটা সেইটো পাবলৈ সক্ষম হৈছে আৰু এই অপেন হেইমাৰ এই চিনেমাটো কোনে প্ৰডিউচ বা ডাইৰেক্ট কৰিছিলে তেওঁ আছিলে ক্ৰিষ্ট'ভাৰ নলান আৰু এই অপেন হেমাৰে জে ৰবাৰ্ট অপেন হেমাৰৰ লাইফ হিষ্ট্ৰীৰ কথা ইয়াতে ডিছকাছ কৰা হৈছিলে তেওঁ যেনেকৈ তেওঁ কোন আছিলে তেওঁ এজন ফিজিচিষ্ট আছিলে যোনে ফাৰ্ষ্ট নিউক্লিয়াৰ ৱেপনটো তেওঁক ডেভেলপ কৰিছিলে ইয়াৰ বিষয়ে এই মুভিত ভালকৈ দেখুওৱা হৈছিলে ন নেক্সট কুৱেশ্যন নেশ্যন নম্বৰ ফিফটিন কুৱেশ্যন নম্বৰ ফিফটিনত সোধাইছে হোৱাট ইজ দ্য নে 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 নেম অফ ইণ্ডিয়াৰ্ছ ফাৰ্ষ্ট এপ বেষ্ট হাণ্ড্ৰেড পাৰ্চেণ্ট ইলেক্ট্ৰিক বাইক টেক্সি ছাৰ্ভিছ লঞ্চ ইন আছাম অৰ্থাৎ অসমত মুকলি কৰা ভাৰতৰ প্ৰথম এপ আধাৰিত এশ শতাংশ বৈদ্যুতিক বাহক টেক্সি সেৱাৰ নাম কি চ' এইটো আছিলে অপশ্যনে বায়' বায়' আছিলে এ এছ টি চিৰ দ্বাৰা মুকলি কৰা প্ৰথম এপ আধাৰিত হান এশ শতাংশ বৈদ্যুতিক বাহক টেক্সি সেৱা চ' আজিৰ ভিডিঅ'ত আমি ট'টেল পোন্ধৰটা কুৱেশ্যন ডিছকাছ কৰিলোঁ আমি নেক্সট ভিডিঅ'ত আৰু এডিশ্যনেল কুৱেশ্যন আনিম চ' আপোনালোকে নেক্সট ভিডিঅ'সমূহ চাবলৈ আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু নিজৰ ফ্ৰেণ্ড আৰু ফেমিলিৰ সৈতে এই ভিডিঅ'সমূহ শ্বেয়াৰ কৰি দিব আৰু আমি যিমানখিনি ইয়াতে কুৱেশ্যনসমূহ দিলোঁ আপোনালোকে তাৰ নোট বনাব আৰু এডিশ্যনেল কাৰেণ্ট এফেয়াৰ্চৰ নোটসমূহ আপোনালোকে আমি মেনচন কৰা ই বুকৰ দ্বাৰা তাতে গোটেইখিনি নোট দি ই বুকৰ কথা মেনশ্যন কৰিছিলোঁ এই ই বুকত থ'লি কি কি আছে মই আপোনালোকক ডিছকাছ কৰি দিছোঁ ইয়াত কেনেধৰণৰ টপিক আছে ইয়াতে আছে ফাৰ্ষ্টলি আছাম এড গ্লেছ অৰ্থাৎ অসমৰ বিষয়ে সকলোখিনি ইয়াত দিয়া আছে অল ইম্পৰ্টেণ্ট স্কীম অফ টুৱেণ্টি টুৱেণ্টি থ্ৰী টুৱেণ্টি টুৱেণ্টি ফ'ৰ অৰ্থাৎ সকলোখিনি স্কীমৰ কথা ইয়াতে দিয়া আছে দুহেজাৰ তেইছ আৰু দুহেজাৰ চৌবিছ চনৰ অল ইম্পৰ্টেণ্ট এৱৰ্ড অফ টুৱেণ্টি টুৱেণ্টি থ্ৰী টুৱেণ্টি টুৱেণ্টি ফ'ৰ অৰ্থাৎ দুহেজাৰ তেইছ আৰু চৌবিছত যিমানসমূহ এৱাৰ্ড দিয়া আছিলে সকলোখিনিৰ ইয়াতে নোট আপোনালোকে পাই যাব আছাম কাৰেণ্ট এফেয়াৰ্ছ জানুৱাৰীৰ পৰা জুন মাহলৈকে সকলোখিনি ইয়াতে পাই যাব নিউলি এপইণ্টেড ইউনিয়ন কেবিনেট মিনিষ্টাৰৰ সকলোখিনি লিষ্ট ইয়াতে পাই যাব ষ্টেটিক জি জিকে টপিক যেনেকৈ ক্লাছিকেল ডান্স ষ্টেট ৱাইজ ডেঞ্চ ফৰ্মছ বুকছ এণ্ড অথৰ্ছ ফেয়াৰ ফেষ্টিভেল ইণ্ডিয়ান চিটিজান দে আৰ নিক নেম ইউনেস্ক' ৱৰ্ল্ড হেৰিটেজ চাইট কাণ্ট্ৰি কেপিটেল এণ্ড কাৰঞ্চি ৰিভলিউচন ইন ইণ্ডিয়া ইম্পৰ্টেণ্ট অৰ্গেনাইজেশ্যন ৰেলৱে জোন ফেমাছ পাৰ্চনেলিটি এই সকলোখিনি ষ্টেটিক জিকে টপিকৰ থিয়ৰী প্লাছ এই প্ৰেক্টিছৰ কাৰণে এম চি কিউ কুৱেশ্যনসমূহ ইয়াতে দিয়া আছে চ' এডিশ্যনেল ইয়াতে আৰু আছাম পৰ্চনতো কি কি দিয়া আছে আপোনালোকে চাই ল'ব পাৰিব আছাম পৰ্চনতো ইয়াতে অসমৰ যিমানখিনি ইম্পৰ্টেণ্ট ৱৰ্ডছ আছে ইম্পৰ্টেণ্ট টাইম লাইনছ আছে ইম্প'ৰ্টেণ্ট ট্ৰি ট্ৰিটি ইনভেনচন আছে তাৰপিছত হিন্দু নেম আহোম ৰলাৰৰ আছে ইম্পৰ্টেণ্ট ৰিভল্ট আছে ইম্পৰ্টেণ্ট অৰ্গেনাইজেশ্যন আছে ইম্প'ৰ্টেণ্ট ইভেণ্ট আছে টাইম লাইন আছাম হিষ্টৰী এম চি কিউ দিয়াতে আছে আসাম সাহিত্য সভা দিয়া আছে অট'বায়োগ্ৰাফিছ অফ ন'টেড পাৰ্চনেলিটি নিকনেম তাৰপিছত বুকচ অথৰ ইম্পৰ্টেণ্ট টেম্পল ইম্পৰ্টেণ্ট মনুমেণ্ট ইম্পৰ্টেণ্ট ডেইজ সকলোখিনি অসমৰো যিমানখিনি ইম্পৰ্টেণ্ট টপিক আছে সকলোখিনি ইয়াতে মেনশ্যন কৰা হৈছে প্লাছ এডিচনেলি ইয়াতে মডেল কুৱেশ্যন পেপাৰ প্লাছ অনলাইন মক টেষ্টো আপোনালোকে এই ই বুকতে ফ্ৰীতে পাই যাব চ' আপোনালোকে এই ই বুকটো পাৰ্চেছ কৰিব পাৰিব ডেছক্ৰিপশ্যনত ইয়াৰ পাৰ্চেছ লিংকটোত দিয়া আছে তাত ক্লিক কৰি আপোনালোকে পাৰ্চেছ কৰিব পাৰিব আৰু যদি আপুনি পাৰ্চেছ কৰাৰ আগতে এবাৰ চাব বিচাৰে যে ই বুকটোৰ কণ্টেণ্ট কেনেকুৱা বা কি কি বস্তু পাব আপোনালোকে তাৰে এটা চেম্পল কপি তাতে দিয়া আছে ডেছক্ৰিপশ্যনতে তাৰো লিংক দি দিম মই তাতে ক্লিক কৰি আপোনালোকে তাৰ চেম্পল কপি চাব পাৰিব চেম্পল কপি চাই যদি আপুনি চেটিছফাই হয় বা যদি আপোনাক লাগে এই বুকটো আপোনালোকৰ কাৰণে হেল্পফুল হ'ব তেনেহ'লে আপুনি ই বুকটো পাৰ্চেছ কৰিব পাৰে আৰু যদি আপোনাক ডেইলি মক টেষ্টসমূহ লাগে ফ্ৰীতে তেনেহ'লে আমাৰ এই আছামিড এণ্ড্ৰইড এপ্লিকেশ্যন প্লেষ্ট'ৰৰ দ্বাৰা ডাউনলোড কৰিব পাৰিব ইয়াতো আপোনালোকে ফ্ৰীতে মক টেষ্ট দিব পাৰিব ইয়াৰো লিংক ডেছক্ৰিপশ্যনত দিব পাৰে আৰু এডিচনেলি আপোনালোকে যিমানখিনি কাৰেণ্ট এফেয়াৰ্চত আপডেট হওক বা যিমান আপডেট থাকে আমি টেলিগ্ৰাম গ্ৰুপত প্ৰায়েই থাকক সেইকাৰণে আমাৰ আমাৰ টেলিগ্ৰাম চেনেল আছামিডিউ জিৰ' ওৱান এইটো আপোনালোকে জইন কৰিব পাৰে ইয়াৰো লিংক ডেছক্ৰিপশ্যনত দিয়াব চ' আজি ভিডিঅ'ত ইমানেই আছিলে থেংক্স ফৰ ৱাচিং হেভ এ গুড